নমস্কাৰ উচ্চতৰ মাধ্যমিক তৃতীয় বৰ্ষ এইচ এছ ছেকেণ্ড ইয়েৰৰ যিসকল ষ্টুডেণ্টে অহা ফেব্ৰুৱাৰী মাহৰ বিশ তাৰিখৰ পৰা হ'ব লগা ফাইনেল এক্সামিনেশ্যনত অৱতীৰ্ণ হ'ব তেওঁলোকক সকলোলৈকে মোৰ ফালৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিলো শুভকামনা থাকিলে তোমালোকে যোৱা দুটা বছৰে যি কষ্ট কৰিছা নিজৰ পঢ়া শুনাৰ বাবে সেই কষ্ট যাতে সফল হয় কষ্টৰ এটা ভাল ফল পোৱা তাৰে কামনা কৰিলো তোমালোকৰ যি সপোন আছে সেই সপোনবোৰ যাতে পূৰণ হওক তাৰে আশা কৰিলো আৰু যিহেতু যোৱা এটা মাহে মই বিশেষ কিছুমান অসুবিধাৰ বাবে ভিডিঅ' দিব পৰা নাছিলোঁ তাৰ বাবে সকলো ওচৰত মই ক্ষমা প্ৰাৰ্থী আৰু এতিয়া এইচ এছ যি ফাইনেল এক্সামিনেশ্যন হ'ব এই এক্সামিনেশ্যনটো তোমালোকৰ জীৱনৰ সকলো ষ্টুডেণ্টৰ বাবে এটা টাৰ্ণিং পইণ্ট বুলিয়ে কম যিহেতু মেট্ৰিক পাছ কৰাৰ পিছত তোমালোকে হায়াৰ ছেকেণ্ডেৰী যেতিয়া অৱতীৰ্ণ হৈছা কোনোবা এটা পাৰ্টিকুলাৰ ষ্ট্ৰীমত তোমালোকে সোমালা আৰ্টছ ছাইন্স বা কমাৰ্চ এতিয়া তোমালোকে সেই পাৰ্টিকুলাৰ ষ্ট্ৰিমৰ নেক্সট যোনটো ষ্টেপ হ'ব তোমালোকে স্পেচিয়েলাইজেশ্যন যদি ক'ৰবাত কৰা বা কোনোবা পাৰ্টিকুলাৰ এটা ছাবজেক্ট বা পাৰ্টিকুলাৰ এটা টপিকৰ ওপৰত হায়াৰ ষ্টাডিজ কৰা সেই সকলো ক্ষেত্ৰত তোমাৰ এইচ এছৰ একজামিনেশ্যনটোৱে সম্পূৰ্ণৰূপে ডিপেণ্ড কৰিব আৰু ইয়াৰ পিছত যি তোমাৰ এণ্ট্ৰেন্স এক্সামিনেশ্যন হ'ব বা বিভিন্ন ইউনিভাৰ্চিটিৰ যি এডমিশ্যন প্ৰচেছ হ'ব সেই বিষয়ে মই সোনকালে তোমালোকৰ ওচৰলৈ লৈ আহিম আৰু গতিকে বিশেষ আৰু ক'ব লগা নাই সকলোৱে পৰীক্ষা ভাল হওক সকলোৱে পৰীক্ষা ভাল হওক ভগৱানৰ ওচৰত তাৰে কামনা কৰিলো থেংক ইউ